Hook top 10 headlines. বোকাখাতত স্কুল ছুটিৰ পাছত ঘৰলৈ উভতা শিক্ষকলৈ লক্ষ্য কৰি দিন ডকাইতৰ গুলি কাঢ়িলে শিক্ষকজনৰ বাইক আৰু নগদ ধন ঘটনা সংঘটিত কৰি পলায়ন দুই দুৰ্বৃত্তৰ গুলিবিদ্ধ শিক্ষকজনক জে এম চি এইচত ভৰ্তি একত্ৰীকৰণ হ'ব সেৱা আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ আজি অনুষ্ঠিত ৰাজ্যিক কেবিনেটৰ বৃহৎ সিদ্ধান্ত নতুনকৈ গঠন হ'ব অসম ৰাজ্যিক স্কুলীয়া শিক্ষা বোৰ্ড 5 ফেব্ৰুৱাৰীৰ পৰা বাজেট অধিৱেশন ঘোষকৈ পুনৰ গ্ৰেপ্তাৰ চৰকাৰী কৰ্মচাৰী দুধনৈৰ মহকুমা কৃষি বিষয়া কাৰ্যালয়ত দুৰ্নীতি নিবাৰণ শাখাৰ অভিযান উৎকোষ্টৈ গ্ৰেপ্তাৰ উচ্চবৰ্গৰ সহায়ক অশোক ৰাভা দুধনৈৰ মহকুমা কৃষি বিষয়া কাৰ্যালয়ৰ উচ্চবৰ্গৰ সহায়ক ৰাভা হিংসাত জড়িত মণিপুৰত পুনৰ উত্তেজনা আছাম ৰাইফলছ আৰু অস্ত্ৰধাৰী দুৰ্বৃত্তৰ গুলীচালনা টেংনৌপাল জিলাৰ চাইবলত আই ডি বিস্ফোৰণ অসম ৰাইফলছে ঘেৰাও কৰিছে এলেকাটো মহানগৰীৰ প্ৰতীক্ষা হস্পিটেলৰ স্বত্বাধিকাৰীৰ ঘৰত তালাচী স্বত্বাধিকাৰী প্ৰবোধ শৰ্মাৰ ঘৰত আয়কৰৰ অভিযান জোনালীৰ এক্সটিকা গ্ৰীণছ এপাৰ্টমেণ্টত 10 জনীয়া দলৰ অভিযান প্ৰতীক্ষা হস্পিটেলৰ কৰ ফাঁকিৰ অভিযোগতে তালাচী মৰিগাঁৱত কলেজীয়া ছাত্ৰীক জুৰিকাঘাট ই ৰিক্সা কলেজলৈ যোৱা অৱস্থাত ছাত্ৰীক আক্ৰমণ ছাত্ৰীগৰাকীৰ মুখত উপাধি দুই যুৱকৰ চুৰিৰে আক্ৰমণ আহত ছাত্ৰীগৰাকী মৰিগাঁও চিকিৎসালয়ত ভৰ্তি উদ্যোগপতি ঈশা আম্বানীক জিঅ' ফাইনেন্সিয়েল ছাৰ্ভিচেছৰ সঞ্চালক পদত নিযুক্তিত অনুমোদন জনালে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই ঈশা মুকেশ আম্বানীৰ লগতে অংশুমান ঠাকুৰ আৰু হিতেশ কুমাৰ চেঠিয়াৰো সঞ্চালক পদত নিযুক্তিত অনুমোদন আৰ বি আইৰ গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত দালালৰ দপদপনি ধনৰ বিনিময়ত তেজ যোগান ধৰি আৰক্ষীৰ জালত তেজৰ 10টাকৈ দালাল এজন ৰোগীৰ আত্মীয়ক দাবী কৰিছিল 10,000 টকা 5 দিন ধৰি উত্তৰাখণ্ডৰ টানেলত আবদ্ধ অসমৰ 2 শ্ৰমিকৰ লগতে 40 জন শ্ৰমিকৰ উদ্ধাৰৰ বাবে থাইলেণ্ডৰ পৰা অনা হ'ব বিশেষজ্ঞ বায়ুসেনাৰ সহযোগত NDRF SDRFৰ অভিযান অব্যাহত NHIDCLৰ বিৰুদ্ধে ক্ষোভ শ্ৰমিকৰ পৰিয়াল নাইজেৰিয়াত পণবন্দী অসমৰ বৰ্ণালী বৰুৱা শইকীয়াক লৈ উদ্বিগ্ন পৰিয়াল এতিয়া পৰিয়ালে যোগাযোগ কৰিব পৰা নাই বৰ্ণালীৰ সৈতে বৰ্ণালীক উদ্ধাৰৰ বাবে চৰকাৰলৈ কৰিছে আহ্বান পৰিয়ালে